নমস্কার, এই মুহূর্তত আহি পৰিছে হন্দিয়াৰ কিবা এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 5 জানুৱাৰী, গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কিবা এটা গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতো পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ। হয় বন্ধু বান্ধৱসকল, হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অখিল গগৈয়ে কৈছে হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক কিয় কৈছে সবিশেষ জনক। ভিডিঅ'টোৰ জৰিয়তে হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক, ৰাজ্যত এতিয়া সুৰক্ষিত নহয় জনতা। হয় বন্ধু বান্ধৱসকল, আচলতে ৰাজ্যত এতিয়া জনতাই সুৰক্ষিত নহয় নেকি? আৰু সংবাদমেলৰ জৰিয়তে হিমন্ত বিশ্ব শৰ্মাক পদত্যাগৰ দাবী কৰিছে এতিয়া বিৰোধী ঐক্যৰ। আৰু অসমত এতিয়া হিটলাৰী শাসন চলিছে। হয় বন্ধু বান্ধৱসকল, আচলতে অসমত হিটলাৰী শাসন চলিছে নেকি? ৰাজ্যক নিৰাপত্তা দিয়াত ব্যৰ্থ হৈছে মুখ্যমন্ত্ৰী। আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যক নিৰাপত্তা দিয়াত ব্যৰ্থ হৈছে নেকি? ভূপেন বৰাক আক্ৰমণ কৰাক লৈ এবাৰ সৰব হৈ পৰিছে বিৰোধী। হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক এনেকুৱাকৈ প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈ। হয় বন্ধু বান্ধৱসকল, আচলতে অখিল গগৈ যিটো প্ৰশ্ন উত্থাপন কৰিছে, আপুনি কি ক'ব? যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, জয় শ্ৰীৰাম থবনি দি এইবাৰ নৰেন্দ্ৰ মোদী জিন্দাবাদ থবনি দি ভূপেন বৰাক ভয়ংকৰ আক্ৰমণ। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছো বিগ ব্ৰেকিং নিউজ, এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। কিন্তু ৰাহুল গান্ধীৰ সন্মুখতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক আক্ৰমণ কৰিছে। ভূপেন বৰাৰ ভয়ংকৰ আক্ৰমণ দৃষ্টিকীতিকাৰীয়ে, হয় বন্ধুসকল, অবেশকত দুষ্কৃতিকাৰীয়ে ভূপেন বৰাক ভয়ংকৰভাৱে আক্ৰমণ কৰিছে। বিজেপিৰ সমৰ্থকে এই কাৰ্য কৰা বুলি অভিযোগ উত্থাপিত কৰিছে কংগ্ৰেছে। আৰু ভাৰত জোৰৰ ন্যায় যাত্ৰাৰ মাজতে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশ বাহনকৈ এতিয়া ভয়ংকৰ আক্ৰমণ কৰিছে। হয় বন্ধুসকল, লগতে বাহনক ভাৰত জোৰৰ ন্যায় যাত্ৰাৰ মাজতে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশৰ বাহনত ভয়ংকৰভাৱে আক্ৰমণ কৰিছে জয় শ্ৰীৰাম থনিদি। এইবাৰ নৰেন্দ্ৰ মোদী জিন্দাবাদ থনিদি ভয়ংকৰ আক্ৰমণ। হয় বন্ধু বান্ধৱীসকল, ৰাহুল গান্ধীৰ সন্মুখতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক ভয়ংকৰ আক্ৰমণ কৰিছে। আৰু ইয়াক লৈ ৰাজ্যজুৰি ডাঙৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। হয় বন্ধু বান্ধৱীসকল, এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ইয়াৰ বিষয়ত আপুনি কি ক'ব? যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, থিঙৰ ৰাজপথত বহি পৰিল এইবাৰ কংগ্ৰেছৰ সাংসদ ৰাহুল গান্ধী। মোৰ অসমবাসী ৰাইজক জনাইছো আন এটা বিগ ব্ৰেকিং নিউজ, থিঙৰ ৰাজপথত বহি পৰিল কংগ্ৰেছৰ সাংসদ ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীৰ সমৰ্থনত থিঙৰ ৰাজপথ লৈ ওলাই আহিল হাজাৰ হাজাৰ জনতা। ৰাহুল গান্ধীক ভট্টদ্ৰৱা থানত যাবলৈ বাধা এতিয়া প্ৰদান কৰিছে আৰক্ষী প্ৰশাসনে। হিমন্ত চৰকাৰৰ নিৰ্দেশ মতে আৰক্ষীয়ে বাধা দিয়াৰ অভিযোগ উত্থাপিত হৈছে, উত্তপ্ত হৈ পৰিছে থিঙৰ ৰাজপথ। হয় বন্ধু বান্ধৱীসকল, এটা ডাঙৰ খবৰ মুকলি হৈছে। ইয়াৰ বিষয়ত আপুনি কি ক'ব? যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, কিয়নো জামগুৰিহাট আৰু আমবাগান ঘটনাৰ সৈতে কোন জড়িত? আন এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰা হৈছে, ৰাহুল গান্ধী ভয়ে খেদিছে নেকি হিমন্ত বিশ্ব শৰ্মাক? কেইবাটাও জনতাই প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। আৰক্ষী প্ৰশাসনৰ সন্মুখতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ ভূপেন বৰাক আক্ৰমণ কৰিবলৈ কোৱাত সাহস পালে? এনেকুৱাকৈ এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে ৰাহুল গান্ধীক নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত। হেমা শিশু এনেকুৱাকৈ প্ৰশ্ন উত্থাপন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ। জামগুৰিহাট আৰু আমবাগানৰ ঘটনাৰ সৈতে কোন জড়িত? সঁচাকৈ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত এই ঘটনা সংঘটিত হ'ল নেকি? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰক্ষী প্ৰশাসনক ব্যৱহাৰ কৰিছে নেকি? জয় শ্ৰীৰাম থনি দি ৰাহুল গান্ধীক ঘেৰাও কৰা, ভূপেন বৰাক আক্ৰমণ কৰা, সেইসকল কোন? আৰু ভাৰত জোৰৰ ন্যায় যাত্ৰাই কঁপাইছে নেকি বিজেপিৰ বেটি আৰু জনতাৰ? এই এটা ডাঙৰ প্ৰশ্ন। হয় বন্ধু বান্ধৱীসকল, এনেকুৱাকৈ জনতাই কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে ভাৰত জোৰৰ ন্যায় যাত্ৰাক লৈ। কিয় এইবাৰ যুদ্ধদেহী ৰূপত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? হয় বন্ধু বান্ধৱীসকল, এটা বিগ আপডেট, এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি আহিছে। ইয়াৰ বিষয়ত আপুনি কি ক'ব? যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে, আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ 5 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, ৰাহুল গান্ধীক পুনৰ ৱাৰ্নিং দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মোৰ অসমবাসী ৰাইজক জনাইছো আৰু এটা বিগ ব্ৰেকিং নিউজ, ৰাহুল গান্ধীক পুনৰ ৱাৰ্নিং দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীৰ মাজেৰে ৰেলী কৰিলেই গ্ৰেপ্তাৰ কৰা হ'ব।
কেনো জিএস রোড আর জিএনবি রোডর মাজেরে রেলি করব নারিব রাহুল গান্ধী আর মই রেলি রখাই তামাশা নকর ডাইরেক্ট কেস রেজিস্টার করে একশন লম বলে মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। রাহুল গান্ধী নহক কেউ গ্রেপ্তার করা হব, হরমিন্দ্র মোদী সকল রাহুল গান্ধী নহক কেউ ডাইরেক্ট গ্রেপ্তার করা হব বলে মন্তব্য করেছে। কোনেও আইন ভঙ্গ করব নারিব, কেনো জোর করে আহিলে আইন ভাঙিলে মই মুখেরে একো নকাও, কেবল গ্রেপ্তার করিম আর শিলুগুড়ি পর লগে গ্রেপ্তার করে লই অহা হব আর আমার লগত টক্কর লব নারিব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার লগত কোনেও টক্কর লব নারিব বলে মন্তব্য করেছে মহানগরী গুয়াহাটির মাঝমজিয়াত। এইবার বহুত হাসপাতাল নার্সিং হোম আছে আর রেলের ইনচার্জর উপর কেস রেজিস্টার করা হব। আইন ভঙ্গ করিলে রাষ্ট্রীয় গাইভতরে কিমান মানুষ আনে আনি থাকক এক রকম মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার আকৌ ওয়ার্নিং হয়। বন্ধু বান্ধব সকল, এটা বিগ আপডেট, এটা গুরুত্বপূর্ণ খবর মুকলি আছে, ইয়ার বিষয়ে আপনি কি কব? যদি আপনার কিবা মন্তব্য করবলগা থাকে আপনার মন্তব্যটো নিশ্চয় কমেন্টর জড়িয়ে জানাবলৈ নাপাহরিব। তারপর অসমবাসী রাইজক জানাইছো আমার ছয় নম্বরটো খুবই গুরুত্বপূর্ণ খবর। লগতে ডর খবর, রাহুল গান্ধীর নগাঁও ভ্রমণের পূর্বেই আরক্ষী থানাত হাজির হল বিধায়ক রকিবুল হোসেনের মূর্ত। অসমবাসী রাইজক জানাইছো আর এটা খুবই এটা ভিয়া খবর, কিন্তু রাহুল গান্ধীর নগাঁও ভ্রমণের পূর্বেই আরক্ষী থানাত হাজির হল বিধায়ক রকিবুল হোসেনে। আর রূপহীহাটর আমবাগান আরক্ষী চকী কংগ্রেসের দুই বিধায়ক রকিবুল হোসেন আর নুরুল হুদাক দেখা পাওয়া গেছে। রাহুল গান্ধীর অনুষ্ঠান লয় যাবলগা বাহন আরক্ষী চকীর ভিতর বরালে গই আরক্ষীয়ে হিমন্ত সরকার নির্দেশত বেআইনিভাবে গাড়ি সমূহ রখাই থার অভিযোগ উত্থাপিত হয়েছে। জনতার সমাগম দেখি ভয় খাই হিমন্ত বিশ্ব শর্মায় এই নির্দেশ দিয়ার অভিযোগ রকিবুল হোসেনের। আর আনফালে গাড়ি চালকর বৈধ নথিপত্র থাকা সত্ত্বেও গাড়ি সমূহ রখাই থার অভিযোগ উত্থাপিত হয়েছে আরক্ষীর বিরুদ্ধে। সর্বসাধারণ জনতাক হাৰাশাস্তি করার অভিযোগ উত্থাপন হয়েছে। হয় বন্ধুবান্ধব সকল, এটা বিগ আপডেট, এটা গুরুত্বপূর্ণ খবর মুকলি আছে, ইয়ার বিষয়ে আপনি কি কব? যদি আপনার কিবা মন্তব্য করবলগা থাকে আপনার মন্তব্যটো নিশ্চয় কমেন্টর জড়িয়ে জানাবলৈ নাপাহরিব। সো বন্ধু বান্ধব সকল, আজির মূল ভিডিও খনত আপনার কিখিনি সরু কেটামান ইনফরমেশন দিবলগীয়া আছিল। ভিডিওটি ভাল লাগিলে লাইক কমেন্ট শেয়ার করব, আর যদি এতিয়ালৈকে চ্যানেলটি সাবস্ক্রাইব করা নাই তেন্তে নতুন নতুন ইনফরমেটিভ তথা হেল্পফুল ভিডিও পাবলৈ হলে চ্যানেলটি সাবস্ক্রাইব করবলৈ নাপাহরিব। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।